আমি ক্লাস সেভেনৰ অনুশীলনী সেভেন ডি কেইটামান প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছোঁ। প্ৰথমতে আমি পাঁচ নম্বৰ অংকটো চাইছোঁ। এটা বস্তাত থকা চাউলখিনিৰে 12 জন মানুহে 5 দিন চলিব পাৰে। সেইখিনি চাউলেৰে 15 জন মানুহ কিমান দিন চলিব? বস্তা চাউলেৰে 12 জন মানুহে 5 দিন খাব পাৰে। আৰু 15 জন মানুহে সেইখিনি চাউলেৰে কিমান দিন খাব পাৰিব? চলুচন কুৱেশ্যন নম্বৰ আমাৰ আছিলে এইটো 5 নম্বৰটো। গিভেন এক বস্তা এবস্তা চাউলেৰে 12 জন মানুহ চলিব পাৰে। এবস্তা চাউলেৰে 1 জন মানুহ চলিব পাৰিব। ইয়াত যিটো মানুহৰ সংখ্যা কমি গৈছে, ইয়াতে মানুহৰ সংখ্যাটো কমি আহিছে, গোটেই দিনটো বাঢ়ি যাব। 5 ইনটু কিমান হ'ব? 12 দিন হ'ব। এতিয়া এই এবস্তা চাউলেৰে 15 জন মানুহে খাব চলিব পাৰিব। 5 ইনটু 12/15 ফাইভেৰে ইয়াক 3 বাৰ যাব, 3ৰে ইয়াক 4 বাৰ যাব, অৰ্থাৎ 4 দিন। 12 জন মানুহে এবস্তা চাউলেৰে চলিব পাৰে 5 দিন, গতিকে কি হ'ব, 15 জন মানুহে সেই এবস্তা চাউলেৰে কি কৰিব, 4 দিনে চলিব পাৰিব। নেক্সট কুৱেশ্যন এটা দিয়া আছে 5 নম্বৰত 6 নম্বৰত। এটা সৈন্যৰ কেম্পত 2000 জন জোৱানৰ 20 দিনৰ খাদ্যবস্তু আছিল। 4 দিনৰ পিছত তাৰ পৰা 400 জন জোৱান অইন কেম্পলৈ গুচি গ'ল। বাকী খোৱা বস্তুখিনিৰে তাত থকা জোৱান কেইজনৰ আৰু কিমান দিন যাব? এতিয়া আমাৰ কেম্পত সৈন্য আছিলে, 6 নম্বৰটো দৰকাৰী অংক। এইটো কেম্পত সৈন্য আছিলে, সৈন্য আছিল 2000 জন, সৈন্য আছিলে 2000 জন, গুচি গ'ল 400 জন, তাৰ পৰা গুচি গ'ল 400 জন। সৈন্য থাকিল 1600 জন। খাদ্য আছিল 20 দিনৰ, খাদ্য খালে 8 দিন, খাদ্য বাকী থাকিল 12 দিনৰ। এতিয়া কুৱেশ্যনটোত চা, কেম্পত 2000 জন সৈন্যৰ কাৰণে আছিলে 20 দিনৰ খাদ্য আছিলে। এতিয়া 8 দিন খোৱাৰ পিছত বাকী এই 2000 জনৰ কাৰণে কিমান দিনৰ খাদ্য থাকিলে? 12 দিনৰ খাদ্য থাকিল। এতিয়া যিহেতু 2000ৰ পৰা 400 জন সৈন্য গুচি গ'ল, সৈন্য সংখ্যা কমি গ'ল, এতিয়া এই বাকী থকা 12 দিনৰ খাদ্যখিনি কি হ'ব, আৰু বেছি দিন যাব। গতিকে 2000 ইয়াত 2000
অন্যৰ বাবে অন্যৰ বাবে খাদ্য আছিল খাদ্য আছিল বাৰ দিনৰ এজনৰ বাবে খাদ্য আছিল 12 × 2000 দিনৰ এনেকৈ এইটো ইয়াতে চাওঁ আমি 1600 জন যিটো সৈন্য সংখ্যা কমি গৈছে 1600 জনৰ বাবে খাদ্য আছিল 12 × 2000 × 1600 কেঞ্চেল 00 কেঞ্চেল কৰিলে 4 টাইমছ কৰিলে 5 টাইমছ কৰিলে ইয়াত 3 টাইমছ যাব 3 × 5 15 দিন গতিকে বাকী থকা খাদ্যখিনিৰে এই 1600 জন সৈনিকৰ কি হ'ব 15 দিন খাব পাৰিব বাকী থকা এই 12 দিনৰ খাদ্যখিনিৰে 1600 জন সৈন্যই 15 দিন খাব পাৰিব মই আৰু এবাৰ কৈছোঁ কথাটো প্ৰথমতে আমাৰ কেম্পত সৈন্য আছিলে 2000 জন তাৰ পৰা গুচি গ'লে কিমান 400 জন এতিয়া সৈন্য থাকিল কিমান 1600 জন 2000 × 400 হ'লে 1600 জন হ'ব খাদ্য আছিল কিমান 20 দিনৰ খাদ্য খালে এই 2000 জনে খাদ্য খালে কিমান 8 দিন 8 দিন খোৱাৰ পিছত কিছু সৈন্য গুচি গ'ল গতিকে খাদ্য বাকী থাকিল কিমান দিনৰ 12 দিনৰ এতিয়া 2000 জন সৈন্যৰ বাবে খাদ্য আছিল 12 দিনৰ এজনৰ বাবে কিমান হ'ব যিহেতু মানুহৰ সংখ্যা কমি গৈছে ইয়াত দিন বাঢ়ি যাব 12 × 2000 দিন যাব গতিকে এতিয়া আকৌ মানুহৰ সংখ্যা বঢ়াই দিছোঁ 1600 জনৰ বাবে খাদ্য 1600 জন সৈন্যৰ বাবে খাদ্য আছিলে কিমান 12 × 2000 × 1600 এই কাটা কাটি কৰাত 3 × 5 অৰ্থাৎ 15 দিন খাব পাৰিব এতিয়া নেক্সট কুৱেশ্যনটো 7 কি দিয়া আছে আমাক এটা ছাত্ৰ মাসত 300 জন ছাত্ৰৰ 12 দিনৰ খাদ্য আছিলে 4 দিনৰ পিছত তালৈ আৰু 100 জন ছাত্ৰ আহিল বাকী খাদ্যখিনিয়ে ছাত্ৰসকলৰ আৰু কিমান দিন চলিব এইটো 6 নম্বৰ আমি এইমাত্ৰ কৰা অংকটোৰ একে নিচিনাই হ'ব এইটো গতিকে তোমালোকে এইটো চেষ্টা কৰিবা নেক্সট আমি ইয়াৰ পিছত এইটো আকৌ আলোচনা কৰিম আজিলৈ এৰিছোঁ থেংক ইউ